বহুকাল পূৰ্বৰ কথা, এখন নদীৰ পাৰত ৰাক্ষসে নিজৰ পত্নী আৰু ল'ৰাটোৰ সৈতে বাস কৰিছিল। ৰাক্ষসৰ ঘৰত এডাল যাদুকৰী নেমুৰ গছ আছিল, য'ত সপ্তাহত এবাৰ বহুতবোৰ সোণৰ নেমু লাগিছিল। ৰাক্ষসে সোণৰ নেমুবোৰ ছিঙি সেইবোৰ গলাই তাৰ পৰা বহুতবোৰ সোণৰ গহনা বনাইছিল। তাৰ পাছত প্ৰতিটো মাহৰ 1 তাৰিখে ৰাক্ষসে নিজৰ পত্নীৰ সৈতে গোটেই দুখীয়া মানুহ আৰু অসহায় গাঁৱৰ মানুহবোৰক সেই সোণৰ গহনাবোৰ দি দিছিল। এনেদৰে দয়ালু ৰাক্ষসে বহুতবোৰ দুখীয়া মানুহৰ জীৱন সুখেৰে ভৰাই দিছিল আৰু লগতে আশে পাশে থকা মানুহবোৰে ৰাক্ষসক বহুত পচন্দ কৰিছিল। কিন্তু এদিন ত্ৰিপুৱন নামৰ এটা বেয়া মানুহৰ চকু ৰাক্ষসৰ ওচৰত থকা নেমুৰ গছডালত পৰে। ত্ৰিপুৱন বহুত লোভীয়া আৰু বিশ্বাসঘাতক প্ৰজাতিৰ মানুহ আছিল। সি যিকোনো মূল্যতে সেই নেমুৰ গছডালক ধাৰণ কৰিব বিচাৰে। তাৰ পাছত এদিন ৰাতি ত্ৰিপুৱনে নিজৰ মানুহকেইটামানৰ লগত সেই ৰাক্ষসৰ ঘৰ পায়গৈ। কোন তোমালোক আৰু মোৰ ঘৰলৈ আহিবলৈ সাহস ক'ৰ পৰা হ'ল? ইয়াৰ পৰা এতিয়া তোমালোকে পলাই যোৱা, নহ'লে মই তোমালোকক বহুত মাৰিম। মোৰ কথা ভালকৈ শুন ৰাক্ষস, মোক তোৰ ঘৰত থকা যাদুকৰী নেমুৰ গছডাল লাগে। চিধাকৈ এই গছডাল মোক দি দে, নহ'লে মই তোক আৰু তোৰ পৰিয়ালটোক জীয়াই জীয়াই মাৰি পেলাম। ত্ৰিপুৱনৰ ধমকি শুনি ৰাক্ষস খঙত অগ্নিশৰ্মা হৈ উঠে আৰু সি নিজৰ ঘৰলৈ গৈ তাত থকা এডাল লাঠি উঠাই ত্ৰিপুৱন আৰু ত্ৰিপুৱনৰ মানুহবোৰক মাৰিবলৈ ধৰে। কিন্তু তেতিয়াই ত্ৰিপুৱনে নিজৰ পকেটৰ পৰা জলকীয়াৰ স্প্ৰে এটা উলিয়াই ৰাক্ষসৰ চকুত মাৰি দিয়ে। হে মৰিলো ঐ মৰিলো, মোৰ চকুত জলকীয়া দি দিলে, মই একো দেখা নাই। তেতিয়াই সুযোগ পাই ত্ৰিপুৱনে ৰাক্ষস আৰু ৰাক্ষসৰ পত্নী আৰু লগতে তাৰ ল'ৰাটোক ৰছীৰে বান্ধি দিয়ে। তাৰ পাছত ত্ৰিপুৱন আৰু মানুহবোৰে ৰাক্ষসক তাৰ পৰিবাৰৰ সৈতে নদীত পেলাই দিয়ে। হা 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 হা, এতিয়া মোক এই যাদুকৰী নেমুৰ গছডাল ল'বলৈ কোনেও ৰখাব নোৱাৰে। ব'লা এতিয়া এই যাদুকৰী নেমুৰ গছডাল উঘলি মোৰ ঘৰত লগাই দিয়াগৈ। তাৰ পাছত ত্ৰিপুৱনৰ মানুহকেইটাই সেই গছডাল কাটি সেই গছডাল ত্ৰিপুৱনৰ ঘৰত লগাই দিয়েগৈ। এনেদৰেই দুষ্ট ত্ৰিপুৱনে সেই ৰাক্ষস আৰু ৰাক্ষসৰ পৰিয়ালক নদীত পেলাই সিহঁতৰ নেমু গছডাল নিজৰ দখলত আনি লয়। আনফালে ৰাক্ষসে নিজৰ পৰিয়ালৰ সৈতে নদীত বৈ বৈ দূৰ সাগৰ পায়গৈ। আৰে নাই, এটা বিস্ফোৰণতে মোৰ সকলোবোৰ শেষ হৈ গ'ল। এতিয়া মই মোৰ পৰিয়ালৰ সৈতে ক'লৈ যাম? মোৰ ঠাইতটো থকাৰ কোনো আশ্ৰয়ো নাই। এতিয়া মই আৰু কি কৰিম? তেতিয়াই সাগৰৰ পাৰত থকা এজনী বহুত ডাঙৰ মৌমাখিয়ে ৰাক্ষসৰ পৰিয়ালক কান্দি থকা দেখে। তেওঁলোকক কান্দি থকা দেখি মৌমাখিজনীৰ তেওঁলোকৰ ওপৰত বৰ দয়া উপজে আৰু তাই সিহঁতক কান্দি থকাৰ কাৰণটো সোধে। ৰাক্ষসে মৌমাখিজনীক ত্ৰিপুৱনৰ কথা সকলোবোৰ কয়। আচ্ছা, নহ'লে এইটো কথাহে, তুমি চিন্তা নকৰিবা, মই তোমাৰ সহায় কৰিম, ব'লা মোৰ লগত। তাৰ পাছত সেই মৌমাখিজনীয়ে ৰাক্ষস আৰু তাৰ পত্নী আৰু সেই ল'ৰাটোক নিজৰ পিঠিত উঠাই উৰি উৰি এটা পাহাৰৰ ওপৰ পায়গৈ। সেই পাহাৰৰ ওপৰত মৌমাখিৰ বাঁহৰে তৈয়াৰী এটা ধুনীয়া সুন্দৰ ঘৰ আছিল। এইটো চোৱা, এইটো এটা যাদুকৰী ঘৰ। এইটো ঘৰটো লৈ তুমি সেই ত্ৰিপুৱনক এটা শিক্ষা দিবা আৰু তাক তাৰ সীমাৰ ভিতৰত কৰি থৈ আহিবা, যাতে দ্বিতীয়বাৰ সি কাৰো ওপৰত অত্যাচাৰ কৰিব নোৱাৰে। এয়া শুনি সেই ৰাক্ষস বৰ আনন্দিত হয়। তাৰ পাছত সি নিজৰ পৰিয়ালৰ সৈতে সেই ঘৰটোৰ ভিতৰত সোমায়। শুনা যাদুকৰী মৌমাখিৰ বাঁহৰে তৈয়াৰী ঘৰ, তুমি মোক সেই দুষ্ট ত্ৰিপুৱনৰ গাঁৱলৈ লৈ যোৱা, যাতে মই মোৰ প্ৰতিশোধ আৰু তাৰ পৰা মোৰ যাদুকৰী নেমুৰ গছডাল ল'ব পাৰোঁ। ৰাক্ষসে ইমানখিনি কওঁতেই সেই ঘৰটো বতাহত উৰিবলৈ ধৰে আৰু গৈ গৈ ত্ৰিপুৱনৰ ঘৰৰ সন্মুখত ৰৈ গৈ
তার পাছত রাক্ষসে দরজাখন খুলি বাহিৰলৈ আহে। রাক্ষসক জিয়াই থকা দেখি ত্রিভুবন আশ্চর্য চকিত হৈ পৰে। শুন লোভিয়া মানুহ, মোক মোৰ যাদুকৰী নেমুৰ গছডাল উভতাই দে, নহলে কিন্তু ঠিক নহব। আরে এইয়া কি, মই শুন এই রাক্ষসটো আৰু তার পৰিয়ালটোক নদীত মৰিবলৈ পেলাই দিছিলো, কিন্তু সি কেনেকৈ জিয়াই থাকিল? আৰু ইয়াৰ ঠাইত ইমান ডাঙৰ ধুনীয়া মৌমাখিৰ বাহৰে তৈয়াৰী ঘৰ কৰ পৰা আহিল? এনেকুৱা লাগিছে এইটো যাদু কৰি। এটা কাম কৰোঁ, মই এই রাক্ষসক খুব মাৰো, তাৰপাছত তাৰ পৰা এই ঘৰটো কাঢ়ি ল'ম, তাৰপাছত মই এই যাদুকৰী ঘৰটোত আৰামেৰে থাকিম, হা হা হা। ইমানখিনিকৈ ত্ৰিপুবনে লগে লগে ফোন কৰি নিজৰ মানুহবোৰক মাতি লয়। তাৰপাছত ত্ৰিপুবনে নিজৰ মানুহবোৰৰ সৈতে হাতত জুই লৈ রাক্ষসক আক্ৰমণ কৰিবলৈ আগবাঢ়ে। কিন্তু তেতিয়াই সেই মৌমাখিৰ ঘৰটোৰ পৰা বহুতবোৰ ডাঙৰ ডাঙৰ মৌমাখি ওলাবলৈ ধৰে। তাৰপাছত সেই মৌমাখিবোৰে ত্ৰিপুবন আৰু তাৰ মানুহবোৰক বতাহত উৰাই জংঘলৰ ফালে লৈ যাবলৈ ধৰে। এইয়া দেখি ত্ৰিপুবন আৰু তাৰ মানুহবোৰে ভয় খাই জোৰ জোৰকৈ কান্দিবলৈ ধৰে। হায়ে মৰিলো ঐ, এই মৌমাখিবোৰে আমাক ক'লৈ লৈ গৈ আছে, আৰু ইমান ডাঙৰ ডাঙৰ মৌমাখি, হায়ে মৰিলো, আহা। তাৰপাছত সেই মৌমাখিবোৰে এটা ডাঙৰ পাহাৰৰ ওপৰৰ পৰা তেওঁলোকক মাটিত পেলাই দিয়ে। তললৈ পৰোঁতেই তেওঁলোকৰ হাত ভৰি ভাঙি যায়, যাৰ কাৰণে তেওঁলোকে শাৰীৰিক অক্ষম হৈ পৰে। আনফালে রাক্ষসে ত্ৰিপুবনৰ ঘৰত থকা নেমুৰ গছডাল নিজৰ লগত লৈ তাৰ পৰা গুচি যায়। আৰু আনফালে ত্ৰিপুবন আৰু তাৰ মানুহবোৰক শাৰীৰিকভাৱে অক্ষম হোৱাৰ কাৰণে তেওঁলোক চলিবলৈ কোনো ৰাস্তা নাছিল, সেইবাবে তেওঁলোকে ৰাস্তাৰ কাষত বহি ভিক্ষা মাংগিবলৈ বাধ্যত পৰি যায়। আনফালে রাক্ষসে নিজৰ পৰিয়ালৰ সৈতে সেই যাদুকৰী মৌমাখিৰ বাহেৰে তৈয়াৰী ধুনীয়া ঘৰটোত হাঁহি ফূৰ্তিৰে নিজৰ জীৱন কটাবলৈ ধৰে। এসময়ৰ কথা, কোনো এখন গাঁৱত সাবিত্ৰী নামৰ এজনী মহিলাই বাস কৰিছিল। সাবিত্ৰীৰ এটা 5 বছৰীয়া ল'ৰা আছিল, যাৰ নাম আছিল ৰাজ। সাবিত্ৰীৰ গিৰিয়েক এটা ৰোড এক্সিডেণ্টত মৰা গ'ল। সাবিত্ৰীৰ গিৰিয়েক মৰাৰ পিছত গোটেই সংসাৰৰ ভাৰ সাবিত্ৰীয়ে নিজৰ ওপৰত ল'বলগীয়া হৈছিল। তাই এখন চাহৰ দোকান চলাই নিজৰ আৰু নিজৰ ল'ৰাটোৰ ভৰণ পোষণ কৰিছিল। সাবিত্ৰীয়ে যেনে তেনে নিজৰ সংসাৰ চলাই আছিল। এদিন ৰাজে সাবিত্ৰীক কয়, মা, মোৰ ভোক লাগিছে, কিন্তু মই সেই একেখোবা দালি ভাতকে নাখাওঁ। ময়ো বেলেগ ল'ৰা ছোৱালীৰ নিচিনা পিজ্জা বাৰ্গাৰ খাব বিচাৰোঁ। অঁ, চকলেটটোতো মই বহুত ভাল পাওঁ। ৰাজ, আমাৰ ঠাইত ইমান পইচা নাই যে মই তোমাক সদায় চকলেট খুৱাব পাৰিম। মই জানিছিলোৱে তুমি এনেকৈয়ে ক'বা বুলি, মই নাখাওঁ দালি ভাত। এই বুলি কৈ ৰাজ ঘৰৰ পৰা ওলাই যায় আৰু সাবিত্ৰীৰ চকুত চকুলো বৈ আহে। ঘৰৰ বাহিৰ পাই ৰাজে কয়, এতিয়া মোৰ ঠাইতো এই 5 টকাই আছে, যদি এই 5 টকাই কিবা চকলেট পায় মই তাকে খাম। এই বুলি কৈ ৰাজে দোকানৰ ফালে ৰাওনা হয়। কিন্তু সি দোকানৰ ফালে যোৱাৰ বাটতে এজনী ভিক্ষাৰীক দেখে। ভিক্ষাৰীজনীক দেখি ৰাজে ভাবে, মোতকৈচোন এই 5 টকাটোৰ বেছি প্ৰয়োজন এই ভিক্ষাৰীজনীৰহে আছে। মই কেতিয়াবা বেলেগ এদিন চকলেট খাই ল'ম, কিন্তু এই ভিক্ষাৰীজনীৰ মোতকৈ বেছি প্ৰয়োজনীয়, সেইবাবে মই এইজনী ভিক্ষাৰীক এই 5 টকাটো দি দিওঁ। তাৰ পাছত ৰাজে সেই ভিক্ষাৰীজনীক 5 টকাটো দি দিয়ে। তাৰ পাছত সি তাৰ পৰা যাবলৈ ধৰে, কিন্তু তেতিয়াই সেই বুঢ়ী মানুহজনীয়ে তাক মাত লগায়। শুনা বোপাই, তুমি বৰ ভাল, মই তোমাক এটা গোপন কথা ক'বলৈ ওলাইছোঁ, মোৰ কথাটো মন দি শুনিবা।
তুমি এতিয়া সোঁফালৰ জংঘলখনৰ ফালে গৈ থাকিবা। জংঘলখনৰ মাজত তুমি চাৰিডাল আঁহত গছ চতুৰ্ভুজ আকৃতিত দেখিবা। সেই চাৰিডাল আঁহত গছৰ মাজত তুমি এটা ডাঙৰ গাঁত খান্দিবা। তাৰ পাছত তাৰ পৰা তুমি যিয়ে পোৱা সেইবোৰ বস্তু তোমাৰ হৈ যাব।